Hello guys, welcome back to my YouTube channel. To aji aku bahut dino mot dibugo bahunga mane video na jao dibugo bahunga bike servicing ase to bhabilo video ta bona boli to hetu karone apnalage koi ta bodai dekham aro ki ki pao to noise to ahe kane moi video se to iman kobil tan pao khali aji ekoman gan chan lagai di dim to apnalage enjoy korbo video to sai mili au koi ta bo bolok to guys tel du bhoy lalu eta goi thaku bikekhon akoman dhuniya koi anungoi servicing di anungoi to eto mu last servicing free hisabot free buli nathake ba ile free buli koy ha paisa dibolagi hoy to aji weather tu bahut thanda mane ekidi enoka thanda poise no bike na solo amo dhoilok ek hafta man mu bike na holiwa aw main reason hoise distance ban hoi gese to bahut mon tu beya lagi ase bahut din maribo pa nai kiba lagi ase ekdom tikisilu ha Doilok shifting mari shifting ikisilu he ni silung he dole dole lokke to eta beya lagi ase bodin namwa kintu amarim te mane edu bosu ei nidu gobokle ami to sai siti maim jaga sai siti maim to kintu duri man doijo doibo lagibo to eta kotha belek kaku disturb nei dile hoy main kotha kaku disturb dibon lage ekdom khali hair maile belek kotha तो आजा माइबो तो दोकान आजा सिचुएशन तो बहुत बेहा आसे कोनो माइबो नै लागे वर्तमान हसे बर तो लहाय दिए माइबो लागे तो इटा गय राखो बहुत नेक्सा दिलो अपमान खाली मिलिए जाऊ एई हसे तो नाडा बजे करे आ दखो रास्ता भाल दखो रास्ता बेहा दखो रास्ता भाल दखो रास्ता बेहा মোৰ পিছফালে ডিম্পল উঠি আছে ডিম্পল ইয়াকো আজি লৈ গৈছোঁ লগতে ডিব্ৰুগড় বহুত দিন ডিব্ৰুগড় চিব্ৰুগড় ই নাই যোৱা কৈছে ইও মাৰিছিলে হে ষ্টাৰ্ট শিকিছিলে অলপ অলপকৈ বেছি আৰু এইবোৰ লাইভত হৈ থাকে এতিয়া আমাৰ মাজত নহয় নহয় যিমান ভয় ল'ৰা মাৰিছে চবৰে এনেকুৱা হৈছে কিন্তু এইবোৰ লাহে লাহে ঠিক হ'ব কোনো উৎপাত কৰিব নালাগে মেইন কথা উৎপাত উৎপাতটো যদি নকয় ইমানো প্ৰব্লেম নাই মানে ইমান হ'ব লাগে প্ৰব্লেম আছে বাৰু স্থানত কিন্তু তেও একদম খালী ৰাস্তাত প্ৰাইভেট যদি এটা হেৰি হোৱা হ'লেও নিজয় কিন্তু মাৰিব মন যাওঁ এইটো দৃশ্য চাওক বাকী বাদ দিয়ক এইপিনে ওপৰেদি ট্ৰেইন যায় এইটো এইটো দৃশ্য আমাৰ এইডোখৰত ভাল লাগে দেই গৈ থাকোঁ আপনার ধুনিয়া গানটা শুনি গৈ থাকো কিন্তু মানে কথা হলে ভালকে শুনি নাপাব এখানে গানটা লগাই দিছো ইয়ারপা তো অলপ দেরি ক্লিক লম শুনি লোক ধুনিয়াকে তারপর একদম ডিব্রুগড় লগ পাই আছো তারপর सरी माया बसला है बेसरी भुलाऊ भन्छौ आज तिमी तर भुलाउनु कसरी माया बतास बनेर आयौ माथि आकाश छुँदै पुरी बनेर भोलि तारा नगइदिनु है माया तर मन त तारा भाग तो एटिया आमी लब लागिबो राइट बाईपास हो बिनि जाम सकिटिंग ओ गोय आसु बोलो सो गाइस माने एटिया आपुना लगे नॉइस तो माने बहुत पाबो न মানে আপুনি বাৰু পাইছে বাৰু তো একেবাৰে ভাবিছোঁ ডাইৰেক্ট ডিব্ৰুগড় ডাইৰেক্ট মানে ডিলাৰতে লগ কৰিম আপোনাৰ লগত ডাইৰেক্ট ডিলাৰত লগ পাম তো তেতিয়া ভিডিঅ' কৰিম মানে তো এতিয়া ভিডিঅ'টো ৰখাই থৈ দিওঁ আৰু
তো আপোনালোকৰ চাই লওক মই ডিলাৰ পাই যাম গৈ ছেকেণ্ডত আপোনালোকৰ কাৰণে তো দুটাকৈ ভিডিঅ' চাই লওক ডিলাৰ গৈ দেখাই আছোঁ টিভি চাই আছোঁ টিভি চাই আছোঁ তো গাইজ আমি পাইলোহি ডিলাৰ তো এতিয়া বহুত ডাঙৰ এল লাগি গ'ল মানে পাঁচটা বজালৈকে ৰখিব লাগিব তো ৰৈ থাকিম মই এতিয়া বহি আছোঁ হেলমেট চেলমেট ধুনীয়াকৈ থৈ বহি আছে এতিয়া অলপ পাছতকৈ ভাতটো খাই আহিমগৈ ক'ৰবাত নহ'লে কিবা কিবি খাই আহিমগৈ তো সেইপিনে বাইকখন আছে হয় আছে ভিতৰত আছে বহুত ভিতৰত আছে দেখি নাপাব এতিয়া তো হৈ লওক তাৰপৰা দেখাম তো চাৰ্ভিচিঙত লাগি আছে বাইক আমি একদম খানাটো খাই আহিলোঁ ধুনীয়াকৈ বহুত দেৰি হৈ গ'লতো কি কৰিছ তই কাৰ বাইক চাইছ এয়া মোৰ বসন্তীখন বনি আছে বৰ্তমান বনি লওক ধুনীয়াকৈ চাৰ্ভিচিংটো হৈ লওক গুড মৰ্ণিং গাইজ ৰাতিপুৱা হৈ গ'ল মানে তো কালি ভিডিঅ'টো এণ্ড নাই কৰাতো তো ইমান দীঘল ভিডিঅ' নাছিলে কালি চাৰ্ভিচিং টাৰ্ভিচিং দি আহিলোঁ তো এতিয়া গাঁৱতে ভিডিঅ'টো এণ্ড কৰি দিওঁ বুলি ভাবিছোঁ তো আপোনালোকে লাষ্টবাৰ বাইকখন চাই লওক মানে এইটো ব্লগত চাই লওক একবাৰ তো বহুদিন ভালকৈ বাইকখন চোৱা নাইতো খালি চাৰ্ভিচিং চাৰ্ভিচিং দি আহি অকণমান চিকনা কৰি থৈছোঁ তো আকৌ মই ৰাতিপুৱা ডিব্ৰুগড় গ'লোৱে আকৌ এবাৰ যাবলগীয়া হ'ল কাম এটা আছিলে তো বাইকখন এবাৰ ধুনীয়াকৈ চাই লওক মই একদম চালিয়া জেগাত ৰখাই থৈছোঁ একদম ফিল্ড এখনৰ মাজত ফিল্ডখনত আমি মানে কেতিয়াবা ক্ৰিকেট ক্ৰিকেট খেলোঁ আৰু ক্ৰিকেট চিকেট এইবোৰ কিবা কিবি তো চাই লওক ধুনীয়াকৈ মোৰ বিছখন একদম চিকনা কৰি থৈছোঁ দেখিছে ন একদম চালিয়া হৈ আছে কিন্তু মোৰ বাইকখনত খৰচা এটা হৈ গ'লোঁ লহেকৈ হৈছেগৈ আৰু মানে চকাটো পিছফালে চকাটো পূৰা টপা হৈ গৈছে তো সেইটো আৰু চাৰি ৰাউণ্ডত দেখাইছোঁ এটা চেনেমেটিক চাই ল'ব তো গাইজ আজিলৈ ইমানে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি পাৰে কৰি দিব তো ভিডিঅ'টো সেইদিনাখন এটা দিছিলোঁ আজিও এটা সোনকালে দিছোঁ বেছি দেৰি নাই সোমাব তো এনেকৈ দুদিনমান দি থাকিম বুলি ভাবিছোঁ মানে দুদিনমান বুলি কি আৰু দিবলৈ চেষ্টা কৰিম আৰু তো পিছফালে মোৰ বাইকখন আছে তো এইপিনে পূৰা খালী হৈ আছে মই একদম ফ্ৰণ্ট কেমেৰা দি ভিডিঅ' কৰি আছোঁ এতিয়া দেই তো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি পাৰে কৰি দিব দেই বাই বাই টাটা নেক্সট ব্লগত লগ পাই আছোঁ বাই বাই We've come a long way.